ছমাহৰ বিৰতিৰ পিছত ৰাজ্যত মুকলি হ'ল শিক্ষানুষ্ঠান। পাঠদানৰ বাবে সাজু হৈছিল শিক্ষক শিক্ষয়িত্ৰী, কিন্তু মহানগৰীৰ শিক্ষানুষ্ঠানলৈ নাহিল এগৰাকীও ছাত্ৰ ছাত্ৰী। চৰকাৰৰ নিৰ্দেশনাত আশ্বস্ত হ'ব পৰা নাই অভিভাৱকসকল। কাল কৰোণাৰ ত্ৰাসৰ মাজতেই ৰাজ্যত শিক্ষানুষ্ঠানসমূহ মুকলি কৰিবলৈ নিৰ্দেশ দিলে চৰকাৰে। ছমাহ বিৰতিৰ মূৰত পুনৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ সাজু হ'ল শিক্ষানুষ্ঠানসমূহৰ কৰ্তৃপক্ষ, কিন্তু মহানগৰীৰ অধিকাংশ বিদ্যালয়লৈ নাহিল ছাত্ৰ ছাত্ৰী। ছাত্ৰ ছাত্ৰীৰ অপেক্ষাত বিদ্যালয়তে ৰৈ থাকিল শিক্ষক শিক্ষয়িত্ৰী। এতিয়া আমিতো যি কোভিড প্ৰটকল মানি পেলাই তেখেতসকলৰ কাৰণে অভিভাৱকলৈ আমি পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু বিভিন্ন ধৰণে আমি ছাত্ৰ ছাত্ৰী অভিভাৱকৰ লগত কথা পাতিছোঁ, যিখিনি সুৰক্ষা বিধি পালন কৰিব লাগে সেই সকলোবোৰ কৰিছোঁ। কাৰণ যদিও এই অতিমাৰীয়ে আমাৰ শৈক্ষিক জীৱন বিধ্বস্ত কৰিছে, তাৰ আমি শ্ৰেণীকোঠাৰ পাঠদানৰ সলনি আমি বিকল্প ব্যৱস্থা হিচাপে অনলাইন ব্যৱস্থা কৰিছোঁ, কিন্তু সমাজৰ সকলো শ্ৰেণীৰ ল'ৰা ছোৱালীয়ে সেই সুবিধা পোৱা নাই। গতিকে সেই ল'ৰা ছোৱালীখিনিক আগবঢ়াই নিবৰ কাৰণে যাতে অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীবোৰ স্কুললৈ পঠায় তাৰ বাবে মই অনুৰোধ কৰিছোঁ। ইফালে মহানগৰীৰ বহু বিদ্যালয়ত বৰ্তমানেও কৰা নাই চেনিটাইজেশ্যন। ছাত্ৰ ছাত্ৰীক বিদ্যালয়লৈ পঠিয়াবলৈ সদিচ্ছা প্ৰকাশ কৰা নাই অভিভাৱকসকলে, যাৰ পৰিৱৰ্তে বিদ্যালয় কৰ্তৃপক্ষৰ নিৰ্দেশনাৰ প্ৰতি সঁহাৰি জনোৱা নাই অভিভাৱকে। এই অভিভাৱক অভিভাৱিকাখিনিৰ অকণমান শংকা এটা আছে। গতিকে যদিও কৈছে, আকৌ এটা কথা কৈছে তাত, যে এইটো কোনো বাধ্যবাধকতা নাই, কোনোবা ছোৱালী আহিলে আহিব পাৰে, নাহিলে কোনো মানে এইটো নাহিলেও মানে কৰ্তৃপক্ষই একো মানে বিহিত ব্যৱস্থা নলয়। এই ক্ষেত্ৰত নহয়, যিটো আমাৰ চৰকাৰে যিটো নিয়ম কৰি দিছে যে চেনিটাইজ কৰিব লাগিব, অলৰেডি আমাৰ দুই তিনিবাৰ চেনিটাইজ কৰিছোঁ। আমাৰ যোৱা ছানডে, তাৰ আগৰ ছানডে এটা এক্সাম আছিলে, তেতিয়াও চেনিটাইজ কৰিলোঁ, পৰহিও চেনিটাইজ কৰিছোঁ। এটা অৰ্গেনাইজেশ্যন আহিছিলে অসম প্ৰদেশ কৃষক মৰ্চা বুলি, তেখেতসকলেও চাফ চিকুণ কৰিছে, অলৰেডি আমিও কৰিছোঁ মানুহ লগাই, আকৌ চেনিটাইজ কৰিছোঁ, আকৌ টেম্পাৰেচাৰ চোৱাৰ কাৰণে যিটো মেচিন সেইটোও আমি যোগাৰ কৰিছোঁ। ছোৱালীখিনিক ঘণ্টাই এক ঘণ্টাৰ মূৰে মূৰে মানে হাত ধোৱাৰ ব্যৱস্থা কৰিব দিছে, সেইখিনিও আমি ব্যৱস্থা কৰিছোঁ, আৰু টয়লেট এইবিলাক আমি চাফ চিকুণ কৰিছোঁ। আপোনালোকে দেখিছে ইতিমধ্যে আমাৰ জামাদাৰ আহি পেলাই এইবিলাক চাফ চিকুণ কৰিছে। কিন্তু গোটেই স্কুলখন খুব, কেম্পাছটো খুব ডাঙৰ, গতিকে সদায় সদায় তেনেকৈ ধৰক, এতিয়া আমি স্কুল খুলিব বুলি চাফা কৰোঁ, আকৌ দুদিনমান বন্ধ হয়, আকৌ মানে যাবৰ জোথৰ পৰে, পাত তাত পৰে। তথাপিতো আমি যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিছোঁ, আমি স্কুলৰ মানে স্কুলৰ ফালৰ পৰাই। এতিয়া প্ৰশ্ন উত্থাপন হয়, এনে পৰিস্থিতিৰ মাজত ৰাজ্যত কেনেকৈ আৰম্ভ হ'ব পাঠদান প্ৰক্ৰিয়া? ছাত্ৰ ছাত্ৰীক বিদ্যালয়লৈ পঠিয়াবনে অভিভাৱকে, এয়া এক গুৰুত্বপূৰ্ণ প্ৰশ্ন। ভিডিঅ' জাৰ্নেলিষ্ট কমলৰ সহযোগত পূজা দাসৰ ৰিপৰ্ট, আছাম টকছ, গুৱাহাটী।